নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই প্ৰাঞ্জল ইজৰাইল হামাছৰ যুদ্ধত চতুৰ্থ দিনলৈ 200+ লোকৰ মৃত্যু গাজাত ইজৰাইলৰ বিমান আক্ৰমণৰ পিছতে অপহৃত লোকৰ হত্যা ভাবুকি হামাছৰ প্ৰমাদ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইজৰাইল হামাছৰ যুদ্ধই হামাছৰ ঘাটি গাজা ষ্ট্ৰীপত দিনে নিশাই চলিছে পূৰ্বাবৰ্ষণ শীঘ্ৰে চৰাইদেউ মৈদামে লাভ কৰিব বিশ্ব ঐতিহ্যক্ষেত্ৰৰ স্বীকৃতি জনতা ভৱনত ইউনেস্কোৰ প্ৰতিনিধিৰে ৰাজ্য চৰকাৰৰ বৈঠক চাৰি মন্ত্ৰীৰে হোৱা বৈঠকৰ পিছতে মুখ্যমন্ত্ৰীৰ আলোচনা ইউনেস্কোৰ হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইল পেলেষ্টাইনক লৈ বিভাজিত বিশ্ব ইজৰাইলৰ সমৰ্থনত থিয় দিছে ভাৰতসহ কেইবাখনো পশ্চিমীয়া ৰাষ্ট্ৰ প্ৰান্তে প্ৰান্তে ইজৰাইল পেলেষ্টাইনী সমৰ্থকৰ প্ৰতিবাদ বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত মিজোৰামত ৰাজনৈতিক ধুমুহা জেড টি এম সমৰ্থিত 5 নিৰ্দলীয় বিধায়কৰ পদত্যাগ পত্ৰ দাখিল পদত্যাগী 5 বিধায়কৰ দলক নিৰ্বাচন আয়োগত পঞ্জীয়ন নকৰাৰ অভিযোগ জেড টি এমৰ বিৰুদ্ধে 29 অক্টোবৰত নলবাৰী হৰিমন্দিৰৰ পৰিচালনা সমিতিৰ নিৰ্বাচন স্থায়ী সমিতিৰ নিৰ্বাচনৰ বাবে মঙলবাৰে প্ৰাৰ্থীসকলে দাখিল কৰিলে মনোনয়ন ভূপেন বৰাই বিধায়কসকলক হিংসা কৰে মন গলেই প্ৰতিদিনে টাৰ্গেট কৰি লয় ভূপেন বৰা সম্পৰ্কত এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ অমৃত কলহত ভাগ লোৱা বিধায়কৰ ওপৰত ব্যৱস্থা ল'বলৈ ভয় কৰে বুলি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সুমতি বিচাৰি ভৱানীপুৰ পুথিমাৰীত নাম প্ৰসংগৰে অভিনৱ প্ৰতিবাদ ভৱানীপুৰ সৰ্বসমষ্টিক বজালি জিলাত সংলগ্ন কৰাৰ দাবী দুৰ্গোৎসৱৰ প্ৰাক মুহূৰ্তত গণেশগুৰি উৰণ সেতুৰ তলত পথত পথ সুৰক্ষা সজাগতা সভা পৰিবহণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় সজাগতা সভা অনুষ্ঠানৰ লগত সংগতি ৰাখি প্ৰদৰ্শন কৰা হয় বাটৰ নাট আৰু মুখাভিনয় নৱগাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা এখন আল্ট্ৰা বাছ আৰু আৰ্টিকাৰ মাজত হোৱা সংঘৰ্ষত 3 জন যুৱক গুৰুতৰভাৱে আহত আকাশী গংগাৰ 36 নম্বৰ পথত সংঘটিত হয় দুৰ্ঘটনাটো ম্যানমাৰৰ শৰণাৰ্থী শিবিৰত জুন্তাৰ গুলীবৰ্ষণ শিশু মহিলাসহ তাতে নিহত 30 জন কাছিনৰ শৰণাৰ্থী শিবিৰত জুন্তাৰ ভয়ংকৰ আক্ৰমণ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ কমিটি গঠনৰ সিদ্ধান্ত অগপৰ লোকসভা নিৰ্বাচনতো বিজেপিৰে থাকিব অগপৰ মিত্ৰতা অৱশ্যে কেইবাটাও লোকসভা সমষ্টিত থাকিব অগপৰ প্ৰাৰ্থী ৰাজ্যত পুনৰ হাত দাঙিলে চৰকাৰী কৰ্মচাৰীয়ে গোচাইগাঁও ৰাজচক্ৰৰ মণ্ডল মহৰী গ্ৰেপ্তাৰ 25,000 টকা উৎকৃষ্টই হাতলৈ গ্ৰেপ্তাৰ মণ্ডল ইনামুল হক আৰু মহৰী অভেদ তালুকদাৰ মহানগৰীত 11টি শিশু শ্ৰমিক উদ্ধাৰ মালিগাঁও পাণ্ডুত উদ্ধাৰ শিশু শ্ৰমিক জিলা টাস্ক ফৰ্চে উদ্ধাৰ কৰে শিশু শ্ৰমিককেইটিক বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানত চলিছিল অভিযান গুৱাহাটী পৌৰ নিগমত বোকা নিষ্কাশন দুৰ্নীতিৰ ন তথ্য ভুৱা চালান নথিৰে নিগমৰ পৰা সৰকাইছিল লাখ লাখ টকা বোকা নিষ্কাশনত নিয়োজিত ডাম্পাৰৰ নম্বৰৰ ঠাইত ওলাইছে 3 চকীয়া বাহন মটৰচাইকেল সামগ্ৰী কঢ়িওৱা বাহনৰ নম্বৰ মুঠ 1,19,00,000 টকাৰ ব্যংগক দুৰ্নীতি 2015 চনত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্নীতি ভুৱা চালান নথিৰে নিগমৰ পৰা সৰকাইছিল লাখ লাখ টকা লগতে আছে বোকা নিষ্কাশন পৰ্বত ব্যৱহাৰ কৰা বাছ আৰু ব্যক্তিগত বাহনৰ নম্বৰ নিষ্কাশন পৰ্বত নিয়োজিত 1খন ডাম্পাৰ এদিনত ব্যৱহাৰ হৈছিল 2 বাৰকৈ ধুবুৰী বিলাসীপাৰাত চঞ্চলকৰ ডকাইতিৰ ঘটনা 2খন যন্ত্ৰচালিত ব্যৱসায়ীৰ নাৱত লুটপাত 20 জনীয়া ডকাইতৰ দলৰ ব্যৱসায়ী আৰু যাত্ৰীৰ পৰা লুট প্ৰায় 20 লক্ষাধিক টকা বিলাসীপাৰাৰ সীমান্তৱৰ্তী খাইলধৰাত সংঘটিত হয় এই ডকাইতি মুখত ক'লা কাপোৰ বান্ধি আহিছিল ডকাইতৰ দলটো 20 জনীয়া ডকাইতৰ দলৰ 2জনক পিছত আটক কৰি ৰাইছে লখিমপুৰৰ বঙালমৰাত ভয়ংকৰ ডকাইতি কাৰ্য জ্যেষ্ঠ সাংবাদিক তথা অৱসৰপ্ৰাপ্ত অধ্যক্ষ আবু ছৈয়দ খানৰ ঘৰত ডকাইতি 4জনীয়া ডকাইতৰ দলৰ আক্ৰমণ পাছত গৃহস্থই চিঞৰ বাখৰ কৰাত আবু ছৈয়দক গুপ্তাংগত আঘাত কৰে ডকাইতে খিৰিকীৰ গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰিছিল ডকাইতৰ দলটোৱে লংকাৰ ডাবলং কৰোণা বজাৰত গাঁৱত 1 চঞ্চলকৰ চুৰিৰ ঘটনা আবুল হুছেইন নামৰ এজন লোকৰ বাসগৃহত লুটপাত চুৰৰ পৰিয়ালৰ লোকক স্প্ৰে কৰি লুটি নিয়ে পুনৰ আ অলংকাৰ নগদ ধ্বংসসহ কেইবাটাও মোবাইল ফোন মহানগৰীত ধাৰাবাহিকভাৱে চিলনী চুৰৰ তাণ্ডৱ এজন লোকৰ পৰা থপিয়াই নিলে মোবাইল ফোন বাইকত অহা 2 যুৱকে কাঢ়ি নিলে মোবাইল কিছুদিন পূৰ্বে গান্ধী মণ্ডপলৈ যোৱা পথত সংঘটিত হৈছিল চেইন চুৰিৰ ঘটনা প্ৰাতঃ ভ্ৰমণলৈ যোৱাৰ সময়তে এগৰাকী মহিলাৰ পৰাও কাঢ়ি নিছিল ডিঙিৰ চেইন চাইবাৰ চক্ৰৰ বিৰুদ্ধে অব্যাহত আছে ক্ৰাইম ব্ৰাঞ্চৰ তদন্ত এইবাৰ ডেভিডৰ কৰিমগঞ্জৰ ঘৰত অভিযান চলালে ক্ৰাইম ব্ৰাঞ্চে মাষ্টাৰ মাইণ্ড দেৱজ্যোতি দেউ ওৰফে ডেভিডৰ আন এখন বাহন জব্দ শিৱসাগৰত সোমবাৰে নিশা অনুজ্ঞাপত্ৰ থকা পিষ্টলৰে গুলী ফুটাই ট্ৰাক সৃষ্টি এজন ব্যক্তিৰ শিৱসাগৰ আক্ষৈ ফুটিয়াৰ জীৱন দাস নামৰ মৎস্য ব্যৱসায়ীজনে কৰে সন্ত্ৰাস গুৱাহাটীৰ দক্ষিণ গাঁৱত ধৰ্ষণকাৰী গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ আব্দুল হামিদ নামৰ লম্পত্তু ভগদত্তপুৰ আৰক্ষীয়ে দক্ষিণ গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে আব্দুলক মাতৃকো নিচাযুক্ত দ্ৰব্য খুৱাই কন্যাক ধৰ্ষণ কৰিছিল এইটো আব্দুলে কিশোৰীগৰাকীক প্ৰেমৰ জালত পেলাইছিল আব্দুল হামিদে
শিবসাগৰত কিশোৰীক গুপ্তাংগ প্ৰদৰ্শন কৰি আৰক্ষীৰ জালত অসীম কাশ্যপ নামৰ এজন যুৱক দীৰ্ঘদিনে 13 বছৰীয়া কিশোৰীগৰাকীক অশ্লীল কৰ্মকাণ্ডই মানসিকভাৱে হাৰাশাস্তি কৰি অহাৰ অভিযোগ এইটো যুৱকৰ বিৰুদ্ধে নলবাৰীত সোমাইছে হিন্দীভাষী দুৰ্বৃত্ত বিহাৰ উত্তৰ প্ৰদেশৰ পৰা অহা দুৰ্বৃত্তে চলাইছে সন্ত্ৰাস নিজৰ ঘৰতেই এতিয়া সুৰক্ষিত নহয় বহু মহিলা বিভিন্ন এন জি অ'ৰ পৰা অহা বুলি কৈ ধন লুট কৰে এই চক্ৰটোৱে বিশ্বনাথ চাৰিআলিৰ বাম গাঁৱত ভয়ংকৰ অগ্নিকাণ্ডত যাগ গৈছে তিনিটাকৈ বাসগৃহ সূৰ্যাকল কিষণ বাস্পৰ সাৰদা বাল্মীকি পপ্পু বাল্মীকিৰ ঘৰ ডিমৰীয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত সোণাপুৰৰ পুৰণা বজাৰত এটা নলা নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ প্ৰায় 150 মিটাৰ জোৰা এই পকী নলা নিৰ্মাণ সম্পূৰ্ণ নকৰাকৈ দায়িত্ব সামৰাৰ অভিযোগ পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ জামিৰাত সোমবাৰে নিশা অঘটন হৰগৰি থিয়েটাৰ চলি থাকোঁতে গেলাৰী ভাঙি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বহুকেইজন দৰ্শক কেইবাগৰাকী মহিলা আৰু যুৱতীও আছে আঘাতপ্ৰাপ্তৰ ভিতৰত নলবাৰীৰ ধমধমাত পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি ডেগাৰৰ খাপত গুৰুতৰভাৱে আহত এজন ঘৰুৱা কাজিয়াৰ সূত্ৰপাতত ইনামুল হকে নিজ ভাতৃ আইনুল হকক ডেগাৰেৰে কপিওৱাৰ অভিযোগ সৰুপথাৰৰ উৰিয়ামঘাটত অঘটন নিজৰ বন্দুকৰ গুলীত নিহত হোৱাৰ সন্দেহ চি আৰ পি এফ জোৱান মৃত জোৱানজনৰ নাম গোলাব হুছেইন চৰকাৰী কাৰ্যালয়ত চোৰৰ আতংক মৰিগাঁও জিলাৰ পশু চিকিৎসা বিভাগত চোৰৰ তাণ্ডৱ কাৰ্যালয়ৰ খিৰিকীৰ লোহাৰ ৰদৰ লগতে বিদ্যুতৰ বিভিন্ন সামগ্ৰী লুটি নিয়ে চোৰে চৰকাৰী স্বাস্থ্য কেন্দ্ৰৰ পৰাই চলিছে ভুৱা জন্মৰ প্ৰমাণ পত্ৰৰ মুকলি বেহা ধনৰ বিনিময়ত নাহৰবাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰই ভুৱা জন্মৰ প্ৰমাণ পত্ৰ প্ৰদান কৰাৰ অভিযোগ গোলকগঞ্জত অব্যাহত চোৰাং গৰুৰ সৰবৰাহ আগমনী থানা এলেকাৰ খুনিয়াৰ ভিতাত দুৰ্ঘটনাত পতিত চোৰাং গৰু কঢ়িওৱা চাৰিচকীয়া বাহন লালমাটিত অচিনাক্ত বাহনৰ খুন্দাত আহত ব্যক্তিৰ জি এম চি এইচত মৃত্যু অচিনাক্ত বাহনে খুন্দা মৰাৰ পিছত আৰক্ষীয়ে জি এম চি এইচত ভৰ্তি কৰাই যদিও ব্যক্তিজনৰ মৃত্যু হয় শোণিতপুৰৰ চাৰিদুৱাৰত পথ দুৰ্ঘটনাত এজন আহত একেলগে দুৰ্ঘটনাত পতিত হয় চাৰিখনকৈ ডাম্পাৰ চাৰিদুৱাৰৰ অসম অৰুণাচল পথৰ ৰেলৱে ক্ৰছিঙৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা 128 বছৰৰ পিছত অলিম্পিকত অন্তৰ্ভুক্ত হ'ব ক্ৰিকেট 2028ত লছ এঞ্জেলছত ক্ৰিকেটৰো প্ৰতিযোগিতা হোৱাৰ সম্ভাৱনা বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া উৎসৱত ক্ৰিকেট অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ লছ এঞ্জেলছ অলিম্পিক কমিটিৰ লছ এঞ্জেলছ অলিম্পিক কমিটিয়ে আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিক বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া উৎসৱত ক্ৰিকেট অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ দিছে অলিম্পিকত ক্ৰিকেট অন্তৰ্ভুক্তি হ'বনে নহ'ব সেয়া এই সপ্তাহতে চূড়ান্ত হ'ব আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিয়ে এই সপ্তাহান্তিকতেই মুম্বাইত হ'বলগীয়া বৈঠকত এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব চিকিৎসালয়ত ভৰ্তি সুপন গিলক সুপনৰ তেজত হ্ৰাস পাইছিল প্লেটলেটৰ সংখ্যা ডেংগিত আক্ৰান্ত ভাৰতীয় ক্ৰিকেটাৰজন পাছত অৱশ্যে তেওঁক চিকিৎসালয়ৰ পৰা যাবলগীয়া হয় অসম সাংস্কৃতিক মহাসংগ্ৰামৰ স্মৃতিচিহ্ন প্ৰতীকচিহ্ন শীৰ্ষ গীত মুকলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনতা ভৱনত মুকলি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বাক্সাৰ আনন্দ বজাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছিকিমত নিহত সেনা জোৱান মিথু কলিতাৰ প্ৰতি শ্ৰদ্ধা নিবেদনৰ লগতে পৰিয়ালবৰ্গ সমবেদনা জ্ঞাপন কৰে মুখ্যমন্ত্ৰীয়ে 2024ত কংগ্ৰেছ ক্ষমতালৈ আহিলে দেশজুৰি হ'ব জাতিগত পিয়ল অ বি চিৰ মহিলাৰ বাবেও আসন সংৰক্ষণৰ প্ৰস্তাৱ কংগ্ৰেছ ৱৰ্কিং কমিটি আনফালে লোকসভাৰ লগতে বিধানসভাতো হ'ব 33% মহিলাৰ আসন সংৰক্ষণ যদি কংগ্ৰেছ চৰকাৰ ক্ষমতালৈ আহে এছ টি এছ চি অ বি চি মহিলাৰ বাবেও সংৰক্ষণ কৰিব আসন সেই কথা উল্লেখ কৰে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকৰ পাছত ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ জাতিগত পিয়ল এক ৰাজনৈতিক কথা জাতিগত পিয়লৰ কথা কৈ কংগ্ৰেছে অ বি চি ভোটৰ অংক কৰিছে নলবাৰীত এই মন্তব্য লোকসভাৰ সাংসদ পল্লৱ ভূষণ দাসৰ 5 ৰাজ্যৰ নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে তৎপৰ শাসক বিৰোধী মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মুখ বিচাৰি ডিমুৰৰ পৰা বিজেপিয়ে ঘোষণা কৰা নাই মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী দ্ৰুত সংবাদ অমৃত কলচাত্ৰে কংগ্ৰেছত লগাইছে কণ্ডল কংগ্ৰেছৰ দুই নেতাক নিলম্বন এ পি চি চিৰ মাটিয়া ব্লক কংগ্ৰেছৰ সভাপতি আইনুল হক চৌধুৰীক নিলম্বন লগতে কংগ্ৰেছৰ সভানেত্ৰীকো নিলম্বন পূৰ্বেও বিজেপিৰ অমৃত কলচাত্ৰত অংশ লৈছিল চাৰি বিধায়কে যাৰ বাবে হাইকমাণ্ডৰ ওচৰত জবাবদিহি হৈছিল সভাপতি ভূপেন বৰা দুৰ্নীতিগ্ৰস্ত বিষয় কৰ্মচাৰী আৰু ড্ৰাগছৰ বিৰুদ্ধে সৰব জুবিন কাৰ্গ অভয়াপুৰী জুবিন কাৰ্গে দুৰ্নীতিৰ সন্দৰ্ভত বানানা ৰিপাব্লিকৰ প্ৰসংগ উল্লেখ কৰে ৰাজ্যত ৰাষ্ট্ৰীয় ঘাইপথে হওক বা লোক নিৰ্মাণ বিভাগৰ পথেই হওক সকলো পথৰে এতিয়া জৰাজীৰ্ণ ৰোগ বিধ্বস্ত পথে জমৰ যাতনা ভোগাইছে সকলোকে 420 ঠিকাদাৰে কৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ সাংসদ কামাখ্যা প্ৰসাদ কাছাৰীৰ বিস্ফোৰণ যোৰহাটত এন এইচ আই ডি চি এলৰ একাংশ বিষয় আৰু পূৰ্বৰ ঠিকাদাৰী প্ৰতিষ্ঠানে সংঘটিত কৰা ভয়ংকৰ বিসংগতিৰ ফলত অতি বিপদজনক হৈ পৰিছে যোৰহাটৰ পৰা চাজিলৈকে নিৰ্মাণ চাইলেঞ্জযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ মৰাণত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঠায়ে ঠায়ে প্ৰকাণ্ড গাছ যাৰ বাবে পথছোৱাত মাজে সময়ে সংঘটিত হৈছে দুৰ্ঘটনা
গোলাঘাট রঙাচান বাইপাসর পৰা শালমৰালৈকে পথৰ চৰাচৰ ৰূপ মাজে মাজে পুখুৰী সদৃশ প্ৰকাণ্ড প্ৰকাণ্ড কা যোৰহাটৰ সতাই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত একেটা স্থানতে 30 জনৰ অধিক লোক দুৰ্ঘটনাত পতিত বিধ্বস্ত ঘাইপথৰ বাবে দুৰ্ঘটনাত পতিত লোকসকলৰ কোনো জনৰ যদি হাত ভাঙিছে কোনো জনৰ সামান্য আঘাত হৈছে মহানগৰী নুনমাটিৰ নেপালী চকত প্ৰতিবাদ নুনমাটিৰ ছাত্ৰ সন্থাৰ উদ্যোগত শতাধিক ৰাইজে অংশগ্ৰহণ কৰে প্ৰতিবাদত এজাক বৰষুণতে নুনমাটিৰ নেপালী পথৰ চকৰ পথছোৱা ভাঙি চোৱাত এই প্ৰতিবাদ জাগীৰোডৰ জুঙা ডুঙাবৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত এটা পথৰ বাবে যাতায়াতৰ ক্ষেত্ৰত স্থানীয় লোকে ভুগিছে জমৰ চাতনা যাৰ বাবে তেওঁলোকেও অসন্তুষ্টি প্ৰকাশ কৰিছে আমাক অৰুণোদয় আঁচনি নালাগে আমাক ৰাস্তা লাগে পথ মেৰামতিৰ দাবীত বাক্সাৰ কদমতলাত এইদৰেই বিক্ষোভ প্ৰদৰ্শন শিৱসাগৰৰ দিচাংমুখত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়া মাজৰবাৰী লিগিৰবাৰী আৰু অফলাত খহনীয়া অব্যাহত নৈপৰীয়া ৰাইজৰ যেন সমস্যাৰ অন্ত নাই গহপুৰ দীপৰাৰ পূব প্ৰান্ততো ব্যাপক খহনীয়া ওদালগুৰিত কুলচী নদীয়ে ভাবুকি কঢ়িয়াই আনিছে টংলাৰ পলাশগড়লৈ নৈৰ খহনীয়াৰ কবলত পৰিছে বহু পৰিয়াল খেতিপথাৰ মঙলবাৰে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুৱা 5 বজাৰ পৰা বিয়লি 2 বজালৈ বন্ধ থাকে ছাতাই 8 নম্বৰ লেগৰ জাহাজ ঘাটৰ পৰা 521 নম্বৰ প্ৰথমটো হাইড্ৰ টেটাৰ ৰিয়েক্টৰ নুমলেগড়ৰ ঘটনাগড়লৈ নিয়াৰ বাবে জেলাত বন্ধ সমাগত দুৰ্গা পূজাৰ ৰাজ্য স্বদেশে চলিছে শাৰদী ৰাণীক আদৰাৰ প্ৰস্তুতি বাইহাটা চাৰিআলি কমলপুৰৰ বৰুৱাজানীতো চলিছে ব্যাপক প্ৰস্তুতি আমাৰ হাতত দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতিত আমাৰ হাত বজাৰৰ সাৰ্বজনীন দুৰ্গা মন্দিৰত 105 সংখ্যক দুৰ্গা পূজা মাৰ্ঘেৰিটাৰ দিহিঙৰ 1 নম্বৰ মাকুম পথাৰৰ বাসন্তী শিপালত শিল্পীৰ ব্যস্ততা ডিগবৈ মাৰ্ঘেৰিটা তিনিচুকীয়া ডিব্ৰুগড়ৰ লগতে অৰুণাচলৰ সকলোতে যোগান ধৰে প্ৰতিমা কলিয়াবৰ চাহ বাগিচাত পুনৰ বাঘৰ সন্ত্ৰাস এটা নহয় এইবাৰ দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ ৰহাৰ চাপৰ মুখ ধূলিচানত দুটা বনৰীয়া হাতীৰ মুক্ত বিচৰণ হাতী দুটাই লণ্ডনবদ্ধ কৰিছে কেইবাটাও বাসগৃহ অসম খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডৰ কৰ্মচাৰীক প্ৰবঞ্চনা চৰকাৰৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশকো গ্ৰেপ নকৰে অসম চৰকাৰে মাজুলীৰ উত্তৰ কমলাবাৰী সত্ৰত ৰাষ্ট্ৰীয় নাট্য বিদ্যালয় ছিকিমৰ অংকেনাথ আৰু পৰম্পৰা কৰ্মশালা অনুষ্ঠিত হয় বাক্সাৰ আঞ্চলিক বিদ্যালয় একত্ৰীকৰণত ৰাইজৰ খুব 2 কিলোমিটাৰ দূৰত্বত চামিল কৰিলে 1543 নম্বৰ চোকাদল প্ৰাথমিক বিদ্যালয় আমিনগাঁৱৰ পুৰণি মৃৎশিল্পী উদ্যোগ মা কামাখ্যা শিল্পালয় দুৰ্গা প্ৰতিমাত অন্তিম পৰক্ৰিয়াত ব্যস্ত শিল্পী কলাকুশলী দুৰাৰোগ্য ৰোগত আক্ৰান্ত এগৰাকী 8 মহীয়া কেশৰ মাতৃ মেৰাপানীৰ নাৰায়ণপুৰৰ নিবাসী গগন দাস আৰু অকনি দাসৰ কন্যা বুলবুলি দাস বিগত 8 মাহে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত যুৱ মৰ্চাৰ সংবাদ মেল এছিয়ান গেমছত সফলতা লাভ কৰা খেলুৱৈসকলক দলৰ হৈ অভিনন্দন বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক অপহৰণৰ দাবীত অব্যাহত আছে এপছৰ ধাৰাবাহিক আন্দোলন মঙলবাৰেও হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ ইজৰাইলত হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলত হেজবুল্লাৰো আক্ৰমণ সোমবাৰে ইজৰাইলৰ কেইবাঠাইতো ৰকেটেৰে আক্ৰমণ কৰে হেজবুল্লা নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে দক্ষিণ লেবাননত ইজৰাইলৰ আক্ৰমণত 3 হেজবুল্লা সদস্য নিহত হোৱাৰ খবৰ লাভ কৰাৰ পিছতে ইজৰাইলৰ উত্তৰ সীমান্তত সন্ত্ৰাসবাদী সংগঠনটোৱে আক্ৰমণ চলায় ইৰাণৰ সম্পূৰ্ণ পৃষ্ঠপোষকতা লাভ কৰা সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাই 2006 চনতো ইজৰাইলৰ সৈতে যুদ্ধত লিপ্ত হৈছিল ইজৰাইলৰ অপহৃত লোকক হত্যাৰ ভাবুকি হামাছৰ গাজাত ইজৰাইলৰ বিমান আক্ৰমণৰ পিছতেই ভাবুকি প্ৰদান ইপিনে পেলেষ্টাইনলৈ কেইবাখনো দেশৰ অনুদান বন্ধ ইউৰোপীয়ান ইউনিয়নে পেলেষ্টাইনলৈ সকলো ধৰণৰ অনুদান বন্ধ কৰিছে পৰৱৰ্তী নিৰ্দেশ নোলোৱালৈকে পেলেষ্টাইনলৈ সকলো যোগান বন্ধ কৰিলে ইউৰোপীয়ান ইউনিয়নে ইজৰাইল হামাছৰ যুদ্ধৰ পিছতে ষষ্ঠম ভাৰত দিল্লীস্থিত ইজৰাইলৰ দূতাবাসত নিৰাপত্তা বৃদ্ধি ইজৰাইল হামাছৰ যুদ্ধক লৈ পশ্চিমীয়া ৰাষ্ট্ৰৰ বিবৃতি যুদ্ধ বিবৃতিক ইজৰাইলৰ সম্পূৰ্ণ সমৰ্থন মধ্যপ্ৰাচ্যৰ শান্তিৰ বাবে ইজৰাইলক সম্পূৰ্ণ সহযোগৰ আহ্বান ঘোষণা হামাছ আৰু সন্ত্ৰাসবাদী সংগঠনটোৰ কাৰ্যকলাপত একেমুখে গৰিহণা 5খন দেশৰ ইজৰাইল হামাছৰ যুদ্ধত ইজৰাইলক সম্পূৰ্ণ সহযোগিতা ঘোষণা কৰিছে আমেৰিকাই আমেৰিকাই ইতিমধ্যে ভূমধ্য সাগৰৰ পূব প্ৰান্তলৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে এই জাহাজখনত কেইবাটাও যুদ্ধ বিমানৰ ফ্লিট আছে এই জাহাজখনত F-15 আৰু F-35 যুদ্ধ বিমান আছে ইতিমধ্যে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুক ফোন কৰি সকলো ধৰণৰ সামৰিক সহায়ৰ আশ্বাস দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে লণ্ডনত ইজৰাইল আৰু হামাছৰ সমৰ্থকৰ সংঘাত লণ্ডনৰ ৰাজপথত দুয়োপক্ষৰ সমৰ্থনৰ সমদল ইজৰাইলৰ সম্পূৰ্ণ সমৰ্থনৰ ঘোষণা কৰিছে আমেৰিকাই ইজৰাইল আৰু সমগ্ৰ বিশ্বলৈ এই বাৰ্তা দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে আমেৰিকা ইজৰাইলৰ সপক্ষে থাকিব আৰু এই স্থিতি কেতিয়াও সলনি নহয় ইতিমধ্যে হামাছৰ আক্ৰমণত ইজৰাইলত 11গৰাকী আমেৰিকান নাগৰিকৰ মৃত্যু হৈছে
ইসরায়েলত হামাসৰ বৰ্বৰ আক্ৰমণক তীব্ৰ গৰিহণা দিছে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামায়ো আমেৰিকা প্ৰতি মুহূৰ্তত ইসরায়েলৰ কাষত থাকিব বুলি মন্তব্য কৰাৰ লগতে যিকোনো প্ৰকাৰে হামাসক নিশ্চিহ্ন কৰা হ'ব বুলি ওবামায়ে মন্তব্য কৰে সন্ত্ৰাসবাদীৰ কব্জাৰ পৰা গাজাক উদ্ধাৰ কৰি ইসরায়েল আৰু পেলেষ্টাইনৰ মাজত শান্তি স্থাপনৰ পোষকতা কৰে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে এসময়ত জাৰ্মানীৰ নাজীয়ে গেছ চেম্বাৰৰ সময়ত নৃশংসভাৱে হত্যা কৰিছিল ইছৰাইলীত থকা ইহুদীসকলক সেই ইছৰাইললৈ পেলেষ্টাইনৰ বাবে শান্তি গান গাবলৈ আহি হামাছৰ নৃশংসতা বলি হ'ল জাৰ্মানৰ এগৰাকী যুৱতী সংঘাত জৰ্জৰ ইছৰাইল আৰু পেলেষ্টাইনৰ শান্তিৰ বাবে গান গাবলৈ গাজা সীমান্তৱৰ্তী ইছৰাইলৰ কিবু শ্ৰীমত 6 অক্টোবৰৰ নিশা অনুষ্ঠিত হৈছিল ৰেড পাৰ্টি আৰু তাৰ পাছতে হামাছৰ আক্ৰমণ হৈছিল জাৰ্মান যুৱতী ছানি লাওক ইছৰাইলী সেনা বা ইছৰাইলী চোৰাংচোৱা সংস্থাৰ মোছাদৰ সদস্য বুলি ভাবি হামাছে উঠাই লৈ যায় অত্যাচাৰ চলায় আৰু ইছৰাইলৰ কিবুছৰ মত 6 অক্টোবৰত পাৰ্টি চলি থকা সময়তে হঠাতে আক্ৰমণ কৰিছিল হামাছে এই আক্ৰমণৰ পিছতে 260টা মৃতদেহ উদ্ধাৰ কৰে ইছৰাইলী সেনা আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ